মানুহজনী ল গাখীৰ কাপ খাই লচোন। অ' মা, গাখীৰ নাখাওঁ আ মই। খচোন। নাখাওঁ আ মা, মোৰ গাখীৰ খাব ইচ্ছা নহয় গৈছে। খচোন, অলপ ভাল বস্তু খালিহে শক্তি পাবা, তাতে আৰু তুমি ৰাতিপুৱাৰ পৰা পঢ়িয়ে আছ, একো খোৱাই নাই, খচোন। মোক নতুন কাপোৰ একযোৰ লাগে হা। কাপোৰ লাগে? তোমাৰ দুখন কাপোৰেদি গড্ৰেজ ভৰ্তি হৈ আছে। যোৱা পৰহিও একযোৰ কাপোৰ লৈছ, ইটা আৰু কাপোৰ কিয় লাগে তোমাক? মা, মোক লাগে বুলি কৈছো নহয়, যি কৰা কৰা, মোক মুঠতে লাগবই। তুমিও ইমান অকৰা, যি বস্তু লাগে বুলি ক লগে লগে লাগে, আৰু নতুন কাপোৰ আনি আনি এনে গড্ৰেজত ভৰাই থৈ দিয়, পইচা গিলা এনেই যায় না। মই এগিলাখান একো নাজানো, মোক লাগব বুলি কৈছো লাগবই, আৰু যদি নেদ নেদ বুলি ক। নেদলি আৰু তুমি এনে এৰবানা, হ'ব দিয়া দিম। অ, দেউতাক আজি আনবা দিবা। নালগে দিয়া, গধূলা আমি দুয়ে বজাৰত যাম, তাতে তোমাৰ যি ভাল লাগে তাকে ল'বা। ইতা গাখীৰ কাপ খ আৰু পঢ়া। হেৰি, অলপ এটিএমৰ পৰা আহকচোন। কিয়? পইচা অলপ লাগছিল, মাজনীক বোলে কাপোৰ একযোৰ লাগে, তাকে কিনি দিম বুলি ভাবছিলো। তাই দেখোন পৰহি কাপোৰ একযোৰ লৈছে, আজি আৰু কিয় লাগে? তাকেতোহে ময়ো কৈছো, কিন্তু অকৰা কৰি আছে, নুবুজে না। দে দা, একো ক'ব নালাগে দা, মই অলপমান পিছত যাই পইচা উলিয়াই আনিম, তাইক যি লাগে তাকে কিনি দিবা। দিয়ক, হ'ব দিয়ক। অ' দেউতা, আমি যাবা হ'লো, পইচাটো দিয়া। অ'ৰবা, সোনকালে আহিবা দা, আৰু তাইক যি লাগে তাকে কিনি দিবা। অ, হ'ব দিয়ক। যহ। মাজনীক বোলে কিতাপ আনবা পইচা লাগে, মোৰ তাত কেছ পইচা নাই, এটিএম খন আনি দেচোন। তুমি মস্ত ভালা দেউতা, মোক যি লাগে তাকে দিয়া। হাও, তোমাক যি লাগে তাকে দিবাই লাগব, এখন ঘৰৰ এটাই ছোৱালী, আৰু তুমি মোক কোনোদিনে ভয় নকৰিবা, যি লাগে তাকে খুজবা। ল, ভালকে ৰাখবা কিন্তু। হ'ব দে আমা, তুমিও গোটেই বেছিয়ে চিন্তা কৰি থাকো, মই এতিয়া সৰু নাই নহয়। তুমি বয়সত যিমান ডাঙৰ হ'লেও আমাৰ মনত সদায় সৰুৱে। হ'ব দে আমা, তুমি চিন্তা নকৰবা, আৰু দীপৰা মই বাহিৰতে কিবা খাই আহিম, তুমি ভাত বনাবা নালাগে। দিয়া, হ'ব দিয়া। হেৰি, মোৰ মাজনীক লৈ কেতিয়াবা চিন্তাই হয়, আমি তাইক যিমানখিনি মৰম কৰোঁ, তাই বেলেগ এখন ঘৰৰ পৰা সিমানখিনি মৰম পায় না নাপায়? তুমি ভাবা কথাটো ময়ো ভাবোঁ আ কবিতা, কিন্তু কি কৰবা, উপায়তো নাই, ছোৱালী একদিন আনৰ ঘৰৰ সম্পত্তি হ'বাই লাগিব, আৰু মই সদায় তাই সুখত থকাটোৱেই বিচাৰোঁ, আৰু তুমি চাবা তাইৰ কাৰণে মই ভালৰো ভাল ল'ৰা চাম, যাতে তাই পিছত আমাৰ দৰে মৰম পায়। আৰু আমাৰনো আছে কোন তাইৰ বাহিৰে? আমাৰ যিমান টকা পইচা সা সম্পত্তি আছে, আমি মৰি যোৱাৰ পিছত চব তাইৰে হ'ব। হেৰি, এটা কথা হৈছে, মাজনী মোক ল'ৰা এজনৰ কথা কৈছে, তাই বোলে তাক ভাল পায় আৰু তাৰ লগতে বোলে বিয়া হ'ব। মই তাইক বহুত বুজাইছো, কিন্তু মোৰ কথা নুশুনে তাই। হয় নেকি? দেহ হওক দেহ, তাইৰ পচন্দ মতে যদি বিয়া হ'বা খুজিছে, কি ক'ম আৰু। আৰু মই ভাবাত মাজনীৰ পচন্দ কোনোদিনে বেয়া হ'ব নোৱাৰে, মাত্ৰ ল'ৰাটো ভাল হ'লি হ'ল। এটা কাম কৰবাচোন, ল'ৰাটোক আমাৰ ঘৰত মাতপা দিবাচোন। দিয়ক, হ'ব দিয়ক, মই মাজনীক এইমাত্ৰ কওঁ ৰ'ব। হে প্ৰভু, তুমি মোক যেখিনি দিবা লাগে গোটেইখিনিয়ে দিছ, মোক বেলেগ আৰু একো নালাগে, তুমি মাত্ৰ মোৰ ছোৱালীটোক চাবা, তাইক আমি যিমান মৰম কৰোঁ, যাতে তাই এখন ঘৰতো যায় সিমানেই মৰম পায়, তোমাক মই এইটোৱে কামনা কৰছোঁ। ফা,
হেই শালা, বেশি ধনী ঘর আপি বিয়া করাই ভুল, এই মাহ টানি মারব লাগা নহৈছি না? হেৰি কি কৰি আছে না হে কিয়া? যাও ৰবা, তুমি মোক কি বিচিম বুলি ভাবছো নেকি? একবার তুমি টানি চাচোন। মই টানিম, ঘৰত মই পানী গিলাচ নিজালে খোৱা নাছিলো, আৰু আপোনাৰ লগত বিয়া হৈ মই কি কি কৰা নাই। এ হব দা হব দা, আন নুশুনবা, আহক আহক। হেৰি মাজনী আদা কথা আছিল, আহিয়ে নাপলাক দেখোনে। আইব দা, ইমান চিন্তা কৰবা নালগে। হাও মায়ে হতক পাই দু, মোক পাহৰি গেলাই। অ ৰবা, মই যাছো ৰবা। অ মা, মা অ মাজনী আহি পালি? অ পালো দে। অ ৰবা, তুমি ধৰ্ম কেতে কৈছি আছো হা? বেগটো কদে? বেগটো বাহিৰত থৈছো। বেগটো কোনে আনব? দেউতাই আনব নেকি? যাক লৈ আনক। অ মাজনী, গিৰাকো সেনেকুৱা ব্যৱহাৰ কৰিব নাপায় নহয়। ইহ, এনে আন ব্যৱহাৰ নকৰিম, মই এক গিলাচ পানী লৈ খোৱা নাছিলো আমা, তাতে মই দহ ভাত বনাই খোৱাব লাগে। অ মাজনী, বিয়া হোৱাৰ পিছত গিৰাকৰ ঘৰত কৰবাই লাগিব দা, মই কৰি আছো দেখা নাই নেকি? হলেও মই এতিয়া কওঁ বাপ পোৱাই নাছিলো, তাতে কিবা এটা খাব মন গেলেও এখেতৰ পইচাই নাথাকে। হ'ব দে মাজনী, তোমাক কিবা লাগে আমাক ফোন কৰি ক'ব পাৰ নহয় তুমি। হলেও আৰু কিমান কম, কৈ কৈ মোৰ লাজ লগাই আহিছে। দিয়া হ'ব দিয়া, ব'লাচোন ব'লা, দেউতাৰ কাষক লাগি ব'লা। বাবা, তোমাৰ কাম ঠিকে চলি আছে না? একোতো অসুবিধা হোৱা নাই? দেউতা, কাম কিবাকে চলি আছো দক আৰু, ইমান ভাল নহয়। অ দেউতা, আমাৰেও এতেকে কিবা এটা ব্যৱহাৰ কৰবা উঠছি, যদি তুমি অলপ হেল্প কৰি দিলা হয় তেতিয়াহ'লে অলপমান সকাহ পালা হয়। মাজনী, তুমি ঠিকে কৈছ, তুমি যি কাম কৰ কৰবা, যিখিনি পইচা লাগে ময়ে দিম দিয়া। হ'ব দক দেউতা। অ মাজনী, তুমি একো চিন্তা নকৰিবা, দেউতাৰে আৰু মই আছো নহয়। অ কবিতা বলা, মাজনী আৰু বাবাই অলপ ৰেষ্ট লওক। অ বলক। দেহা কাপোৰ কানি খোলা তো নাই? অ মালতী শুনছ? কি হে, কি হল? এৰে মই দেউতাৰ পৰা এটিএম খান লৈ আছোন, মোক অলপ পইচা লগা আছিল, নহলে মোৰ বিজনেছ মাৰা যাব। আপুনি নিজে নোখোজে কিয়া? এইটো মা নিজৰ দেউতাৰে, তুমি খুজলি না নকৰে য, মোৰ বাৰে বাৰে খুজি দেখিব ভাল নাংগে নহয়। দেক দেক হ'ব, মই দেউতাৰ পৰা এটিএম খান লৈ আহিম, আপুনি ইমান চিন্তা কৰিব নালাগে। আৰু এটা কথা, মই এটা লোন ল'ম বুলি ভাবছো, তুমি মাত্ৰ দেউতাৰ আৰু মায়েৰে চাইনটো লৈ দিবা, এইটো দায়িত্ব মই তোমাকে দিলোঁ, বেপাৰত বহুতখিনি পইচা লগা হৈছি। আপুনি লোন ল'বা উঠছি, তাতে আৰু মা দেউতাৰ চাইনকে লাগে, আৰু হেন ডেংকে চাইন নেদব নহয়। এ তুমি মূৰ্খ নেকি আ, এইগিলাখান যে খা সম্পত্তি কাৰ হ'ব, আমাৰেতো হ'ব না, আমি এটা বেকার এনেকে কষ্ট কাটি থাকাচ্ছি কি, পিছক লাগি তো আমারে হব, আমি এটাতে লৈ লওঁ। কথাটো ঠিকে হৈছে, হব দে মই চাইনটো লৈ ল'ম। আইডিয়াটো কাম উঠাইছি, দিয়া দিয়া ঠিকে আছে দিয়া, মই তোমাক গুলিখান আনিম, তুমি যিমান পাৰ সোনকালতে চাইনকেইটা ল'বা। হব দে হব, পিছক লাগি মাথা মাৰি লাভ নাই, আমি তাতে নিজৰ নাম কৰি ল'বাই লাগিব। দিয়া ঠিক আছে দিয়া। অ মা, অ কোৱা, এখেতে এটা লোন ল'বা উঠছিলা, তোমাৰ আৰু দেউতাৰ চাইন লাগে, তুমি কৰি দিয়াচোন। লোন ল'বা উঠছি? দেউতাই দেখোন তোমাক কৈছিয়ে যি পইচা লাগে দিম বুলি, লোন আৰু কিয় ল'বা লাগে? হলিও সদায় আৰু খুজি থাকিব ভাল নালাগে না, দেচোন কৰি দিয়া, আৰু দেউতাকো কৰবা ক'বা। কি ভাবি আছ মা, তুমি কি মোকো বিশ্বাস নকৰ? অ মাজনী, কিয় বিশ্বাস নকৰিমা তোমাক, দিয়া মই চাইনটো কৰি দিওঁ আৰু দেউতাৰটো লৈ কেনে দি আছো দা। আমি এটা কাম কৰি লওঁ ৰব। কি কাম আ? আপুনি বহি থাকক, যাবৰ কাৰণে কাপোৰ কানি ভৰক। দেউতা ক'ত গেলা? অ মাজনী, তহনাই যাবা হ'লেও দেখি দেউতাৰে মনটো বহুত বেয়া, তহনাই যাই সোনকালে আহিব চেষ্টা কৰিবা। হ'ব দে মা।
পাই যাব পারলি আর আহিম। এ বলা বলা দেরি আছি। অঁ বলো। আহা আহা ও মাই যাও দক। ভাবা নাছিলো ইমান মৰমত ডাঙাত দীঘাল কৰিলো, হাপি যি আজি এনে আন কৰব কোনো দিনে ভাবা নাছিলো। হেৰি ইতা আৰু সেগলা কথা ভাবি থাকিলে কি হ'ব, একাউণ্টছৰ গোটেইখিনি পইচাই ওলাইছি নেকি? অঁ মোৰ একাউণ্টছত যিখিনি পইচা আছিল গোটেইখিনিয়ে এ টি এম এ দি ওলাইছি, সেইখিনি নেওক মই বেয়া পোৱা নাই। কমচে কম তোমাৰ সোণা গহনাখিনি নিবা নালাগিছিল। তাইক আমি ইমান মৰম কৰিছিলোঁ, ইমান বিশ্বাস কৰিছিলোঁ, তাই এনেকুৱা এটা কৰিব বুলি আমি সপোনতো ভবা নাছিলোঁ। এইটো নন্দদাস আৰু কবিতাদাসৰ ঘৰ হয় ন? হয়। মই বেংকৰ পৰা আহিছোঁ, আজিৰ পৰা এই ঘৰ মাটি বেংকৰ। কি? কিন্তু ছাৰ আমিতো একো লোন লোৱা নাই। আপোনালোকৰ ছোৱালী আপোনালোকৰ নামত এটা ডাঙৰ এমাউণ্টৰ লোন লৈছে, তাততো আপোনালোকৰ চহী আছে, আপোনালোকে নাজানে নেকি? আৰু আপোনালোকৰ এই ঘৰ মাটি সকলো মৰ্টগেজত আছে। হে প্ৰভু, আপি যে আমাৰ লগত এনে কৰিব সপোনতো ভবা নাছিলো। আপোনালোকে গম পোৱা নাছিল নেকি লোন লোৱা বুলি? আমিতো গম পোৱা নাছিলো, জয়ে এটা লোন ল'ম বুলি কৈছিল, তাৰ কাৰণে আমাক দুয়োকে এটা চাইন মাৰিব দিছিল। আমি ভবা নাছিলো যে আমাৰ নামত লোন ল'ব। নহয়, লোনটো আপোনালোকৰ নামতে আছে, আজিৰ পৰা ঘৰ মাটি চব বেংকৰ নামত হৈ যাব। অ' ছাৰ, আমাক অলপ আপুনি হেল্প কৰক, কেইদিনমান টাইম দিয়ক, আমি কিবা এটা কৰিম। ঠিক আছে, আপোনালোকক বেংকে এসপ্তাহ সময় দিছে, তাতকৈ কিন্তু বেছি সময় নিদিয়ে, ভালদৰে বেংকৰ মেনেজাৰৰ লগত কথা পাতি ল'ব, মই যাওঁ। নিজৰ ছোৱালী হৈ চেচ কৰি পেলাক, টকা পইচা গহনা গোটেইটো নিচি নিচিয়ে আজি এই ঘৰ মাটিও চেচ কৰি পেলাক, মোক ফুটপাথৰ ভিক্ষাৰী বনি পেলাক। মই ভাবছিলো অকল ল'ৰা সন্তানে এনেকুৱা কৰে, কিন্তু নহয়, আজি বুজি পালো ছোৱালী সন্তানেও এনেকুৱা কৰে। এনেকুৱা সন্তান থাকাতকে নাট খাও ভাল। হেৰি আমি আৰু এনেকে থাকলি নহব। বলা কবিতা, আমি থানাত যাম, নিজৰ ছোৱালী হলেও তাইৰ ওপৰত কেছ দিম, আৰু আৰু আমি চব মানুহকে জনাম যি ছোৱালী সন্তানো নিজৰ মাক দেউতাকক এনেকুৱা কৰিব পাৰে। অঁ আমি সকলোকে জনাব লাগিব, কাৰণ আমাৰ দৰে পৰিস্থিতি যাতে আৰু কোনো মাক দেউতাকৰ নহয়। Mm-hmm.